my channel. Video to aram bolite hoy to nishchoy gom paise aji video to alop belek dhoronor hobo na hoy ne to moi prothom kini to dekhaloi moi aji alop man apunalukor covid or obhiggota aro covid or ki khale beshi mane labdayok hoy hetu apunalukok alop man ke kom jehetu ke mor covid hua nai tothapi ami maintain kori soliye asu bortoman loike amar jikhini mane doctore koise ba okhot khabo lage hekhini gutehini to mo apnak gutehini noko tothapi mo aji eta special kara juntu ami khale hori tu gorom rakhe heitu recipe tu share korim kintu tar agote apnalokok moi kom apnaloke steam luatu khodai continue koribo din tu dubar koribole napahoribo steamer mo prothom hini bhag tu dekhale aro enekoi eta steamer machine upai etu apnar nozzle hoy আৰু ফেসৰ কাৰণে এনেকে পায় আপুনি ফেসত গুটেটো ফেসত দিব পাৰে তো ইয়াতে আপুনি মেন্থল লব পাৰে আৰু ইনিও গৰম পানী ভাপটো লব হেতু আপোনাৰ কাৰণে ভালেই হয় তো ভিডিঅৰ অভিজ্ঞতা শেয়ার কৰিবৰ কাৰণে বৰ্তমানলৈকে ভগৱানৰ কৃপাত মোৰ কোভিড হোৱা নাই কিয়া তথাপিও কোভিডটো একেবাৰে ওচৰ পৰা দেখিছো মোৰ নিজৰে মহা এজনৰ কোভিড হৈ কেনে ঢুকাইছে তেও কোভিড পজিটিভ হোৱা 6 দিন পাছত তেও অক্সিজেনৰ অভাৱত তেও নগাঁওলৈ লৈ গৈছিল কিন্তু তাতে তেও অক্সিজেন সঠিক সময়ত নাপালে তাৰ ফলত তেও যেতিয়া গুৱাহাটী ৰেফাৰ কৰিলে গুৱাহাটী যাই থকা বাটত তেও ঢুকাল তেতিয়াৰ পৰা গম পাইছো যে কোভিডটো একেবাৰে ভয়াবহ কিন্তু যেতিয়া লৈকে নিজৰ গাৰ উছৰেদি নেযায় তেতিয়া লৈকে গাত হয়তো সচেতনতা নাহে সেইবাবে আপোনালোকক এতিয়াও কৈছো সময় আছে আপোনালোকে সকলোৱে ঘৰতে থাকক সুস্থ থাকক আৰু হাতখন বারে প্ৰতি ধুই থাকিব স্যানিটাইজ কৰি থাকিব কিবা খোৱা বনোৱাৰ আগতো স্যানিটাইজ কৰিব খোৱাই হোৱাৰ পাছতো স্যানিটাইজ নিশ্চয় কৰিব সেইখিনি হয়তো আপোনালোকে সদায় কৰে মই আৰু নতুনকৈ ক'বলগীয়া কি হৈছে কিন্তু মই আজি আপোনালোকৰ ওচৰত এটা ৰেচিপি শ্বেয়াৰ কৰিবলৈ আহিছিলোঁ একচুৱেলি ৰেচিপি নহয় কোভিডৰ বাবে বহুত মানে বৰ্তমান সময়ত বহুত মানে ইম্পৰ্টেণ্ট এবিধ কাৰা চাহ বুলিও ক'ব পাৰে আপোনালোকে তাতে আপুনি অলপমান চেনি আৰু চাহপাত দিলে চাহো হৈ যায় কিন্তু আপোনালোকে ট্ৰাই কৰিব বহুতে হয়তো জানেই তথাপিও মই যোনসকলে নাজানে তেওঁলোকৰ বাবে শ্বেয়াৰ কৰিছোঁ আৰু মোৰ যোনসকল ছাবস্ক্ৰাইবাৰ আছে তেওঁলোকৰ বাবে মই জনাই দিয়াটো উচিত অনুভৱ কৰিলোঁ সেইবাবে মই যি মইনো কি কৰি আছোঁ সেইটোকে আপোনালোকক দেখাব খুজিছোঁ তো আহক ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ আৰু এটা কথা মোৰ বেকগ্ৰাউণ্ডবোৰ অলপমান ইগনোৰ কৰিব কাৰণ মই ৰেলৱে কোৱাৰ্টাৰত থাকোঁ কিন্তু আমি কোৱাৰ্টাৰবিলাক ঠিক কৰিবলৈ নাহিলে চবতে একেবাৰে ভাঙা ফুটা কি কৰিব আৰু উপায় নাই তেখেতৰ চাকৰি য'ত তাতেই মই তো এই কাঢ়াটো বনোৱাৰ বাবে আমাক লাগিব কেঁচা হালধি অলপ দুটা তিনিটা ইলাইচি আদা অলপ তেজপাত আৰু তুলসীৰ পাত দুই তিনিটা আৰু লং আৰু জালুক আৰু হানি দিব পাৰে আপোনালোকে হানিটো অপশ্যনেল হয় চেনিও দিব পাৰে যাতে সোৱাদটো বেছি একদম জ্বলা হৈ নাযায় এইটো আপুনি বনাই চালে খাব আপোনাৰ শৰীৰটো গৰম ৰাখিব কোভিডৰ সময়ত বহুতেই ইম্পৰ্টেণ্ট হয় আৰু কেঁচা হালধি গাখীৰত অকণমান উতলাই কেনে খালেও ভিতৰত থকা জ্বৰখিনি ঘামৰ নিচিনা উতলাখিনি ধুনীয়াকৈ মিক্সি কৰি ল'ব বা খুন্দনাত খুন্দি ল'ব তাৰপাছত অলপমান বেছি পৰিমাণৰ পানী দিব আৰু পানীখিনি উতলাই উতলাই কম হ'বলৈ দিব দেখিছে পানীখিনি উতলি উতলি কম হৈ গৈছে এতিয়া ইয়াতে আপুনি এক চামুচ চেনি দিব মইও দিব পাৰে মই চেনি দিছোঁ এইটো খাই চাওক কোভিডৰ সময়ত বহুতেই উপকাৰী হয় এবাৰ ট্ৰাই কৰিব নিশ্চয় ঘৰত ভাল পালে লাইক কৰিব শ্বেয়াৰ কৰিব আৰু ছাবস্ক্ৰাইব কৰি দিব মোৰ চেনেলটো থেংক ইউ ভিডিঅ'টো হেল্পফুল হ'লে নিশ্চয় কমেণ্ট কৰি জনাব ঘৰত এবাৰ নিশ্চয় ট্ৰাই কৰিব কোভিডৰ সময়ত বহুত উপকাৰী মোৰ নিজৰ অভিজ্ঞতা অনুসৰি কৈছোঁ দিনটোত এবাৰ হ'লেও ট্ৰাই কৰিব আপোনাৰ শৰীৰটো নিশ্চয় গৰম থাকক ঘৰতে থাকক সুস্থ থাকক তাকেই কামনা কৰিছোঁ তো আজিলৈ আহিছোঁ বাই বাই ভিডিঅ'টো ভাল পালে প্লিজ লাইক কৰিব শ্বেয়াৰ কৰিব আৰু কাষতে থকা বেল আইকনটো প্ৰেছ কৰি দিব বাই বাই